নমস্কাৰ বন্ধুসকল, প্ৰথমতে সকলোকে বহুত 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 ধন্যবাদ। কিমান ধন্যবাদ মই নিজে নাজানো। আজি কিছুদিন আগতে, এসপ্তাহৰ আগতে এটা ভিডিঅ' বনাইছিলোঁ যে মোৰ পেজখনত মানে ৰেষ্ট্ৰিকশ্যন আহি গ'ল, মানে মনিটাইজেশ্যনত। তো তেতিয়া বহুতে ছাপৰ্ট কৰিলে, উৎসাহ জনালে, ইটো সিটো ক'লে, সৰুকৈ হ'লেও অলপ প্ৰাৰ্থনা কৰিলে যে তোমাৰ পেজখন ভাল হৈ যাব, ভাগি নপৰিবা, কাম কৰি যোৱা। বহুত উৎসাহ দিলে আৰু ভাল লাগিলে। আৰু ভিডিঅ'টো যে ইমান ভাইৰেল হৈ যাব মই ভবা নাছিলোঁ। প্ৰায় 1,00,000 ওচৰাওচৰি হ'ব, 98,000 অলৰেডি ভিউজ ক্ৰছ কৰি গৈছে। আৰু সেই উৎসাহৰ কাৰণে মোক বহুত ভাল লাগিল। আৰু পজিটিভ থিংছ, মানে পজিটিভ যেতিয়া চিন্তাধাৰাবোৰ অলপ একগোট হৈ যায় তেতিয়া সঁচাকৈ কামত আহে, সেইটো মই ভাবিছোঁ আৰু বিশ্বাসো কৰিছোঁ। মইতো ভাবিছিলোঁ প্ৰায় 1 বছৰমান লাগিব বুলি, কাৰণ বহুতে কৈছিলে, বহুত ভিডিঅ' চাইছিলোঁ, তাত কৈছিলে কাৰোবাৰ 1 বছৰ দিন থাকে, কাৰোবাৰ 6 মাহ থাকে, কাৰোবাৰ 30 দিন বা 40 দিন লাগে। মোৰতো 1 সপ্তাহতে খোল খাই গ'ল, এইটো বহুত ভাল লাগিলে। আৰু এটা কথা, 1 সপ্তাহত খোল খালে, যদি এদিনতে খোল খালেহেঁতেন তো তেতিয়া মই হয়তো ইমান গুৰুত্ব নিদিলোঁহেঁতেন, নেক্সট টাইম আকৌ এনেকুৱা এটা ভুল কৰিলোঁহেঁতেন। তো সেইকাৰণে পানিছমেণ্টটো অলপ দীঘলীয়া ৰাখিলে, মানে 1 সপ্তাহমান ৰাখিলে, যাতে এনেকুৱা এটা ভুল কৰাৰ আগত মই দুবাৰমান ভাবোঁ, আৰু হয়তো এনেকুৱা ভুল মই দুবাৰ নকৰোঁ। অলৰেডি এবাৰ একদম নজনাকৈ হৈ গৈছিল, এবাৰ অলপ খেলি মেলি বিহু বুলি হৈ গ'ল, তো নেক্সট টাইম কৰিলে হয়তো পেজে উৰাই দিব। তো তেনেকুৱা হয়। আৰু যিসকলে ধৰি লওক এতিয়াও ভিডিঅ' চিডিঅ' কৰি আছে ফেচবুকত, মানে তেওঁলোকে এইকেইটা ভুল কেতিয়াও নকৰিব। যোনে যোনে মোৰ আগৰ ভিডিঅ'টো চাইছে তেওঁলোকে জানে যে ক'ৰবাত পটকৈ এক্সিডেণ্ট হৈ গ'লে আমি ভিডিঅ' কৰিব বিচাৰোঁ, মানে তেতিয়া বস্তুটো ভাইৰেল হৈ যায় যে। তো তেনেকুৱা ভিডিঅ' নবনাব য'ত তেজ চেজ ওলায়, বা মানে অলপ দেখি পিনি অকণমান গা বিজবিজাই যোৱা ভিডিঅ'বোৰ বনাব নালাগে, বা সৰু ল'ৰা ছোৱালীক লৈ পানীত খেলা ধূলা কৰিব নালাগে, পানীত ডুবোৱা ডুবি এইবোৰ কৰিব নাপায়, এনিমেল ফাইট একো দিব নোৱাৰে আপুনি, কুকুৰ মেকুৰী হওক ইয়া এইটো হওক, বেলেগে দিয়ে সেইবোৰ পেজবোৰ তেনেকৈ ৰিভিউ হৈছে, মানে কোনোবাই অকল ফাইট দিয়ে বা এনিমেলৰ ভিডিঅ' দেখায়। যেতিয়া আমি পেজখন মনিটাইজৰ কাৰণে ৰিভিউ পঠিয়াওঁ, তো তেওঁলোকৰ পেজবোৰ তেনেকৈ ৰিভিউ হোৱাৰ কাৰণে তেনেকুৱা ভিডিঅ'বোৰ তেওঁলোকৰ হয়তো ভাইৰেল হৈছে নাহে, কিন্তু মোৰ পেজখনতো ব্লগৰ ভিডিঅ' হৈ আছিল, তো সেইকাৰণে হয়তো এনিমেল ফাইট দিওঁতে মোৰ ভাইৰেল হৈছে আহি গৈছিল। তো সেইকাৰণে কওঁ আকৌ এবাৰ যে তেনেকুৱা ভিডিঅ' দিয়া আপোনালোকে অলপ সাৱধান হ'ব। আৰু যদি কেতিয়াবা নজনাকৈও যদি তেনেকুৱা ভুল আপোনালোকৰ হৈ যায়, তো এই ভায়োলেশ্যন, মানে যি ৰেষ্ট্ৰিকশ্যন লগায় মনিটাইজেশ্যনৰ ওপৰত, সেইটো কেনেকৈ আঁতৰাব লাগে মই ধুনীয়াকৈ দেখাই দিছোঁ, আপোনালোকে চাই যাব। এইটো দেখিছে, হাউ হেল্ডি ইজ ইয়ৰ পেজ, বৰ্তমান মোৰ এক্সিলেণ্ট দেখাইছে। এইটো আজি 1 সপ্তাহৰ আগৰ পৰা একদম য়েল্ল' মাৰি আছিলে, ৰেড কালাৰ হৈ আছিল দেই, একদম মানে দুৰ্বল, একদম দুৰ্বল দেখাই থৈছিলে। তো আজি খোল খালে মোৰ দেখি ভাল লাগিছে। আৰু এইটো আঁতৰাব হ'লে আপোনালোকে ফেচবুকৰ যি ক্ৰিয়েটৰ ষ্টুডিঅ' থাকে সেইটো কম্পিউটাৰৰ পৰা খুলিব, কেলেকি মোবাইলত খুলিলে কেতিয়াবা ব্ৰাউজাৰ কিছুমান ছাপৰ্ট নকৰে, বাৰে বাৰে ঘূৰি যায়, মানে ৰিফ্ৰেছ হৈ যায়, দিগদাৰ হয়। তো সেইকাৰণে আপোনালোকে কম্পিউটাৰৰ পৰা খুলিব। এতিয়া দেখিছেনে, ন' মনিটাইজেশ্যন ব্ৰিচেছ, মানে একো মোৰ উলংঘন কৰা নাই বুলি ওলাইছে। কালি পৰহি ইয়াত পূৰা ৰেষ্ট্ৰিক্টেড বুলি ওলাইছিলে। এতিয়া মই ভিউ পেজ এলিজিবিলিটি দেখাম আপোনালোক, হা, এইটো দেখিছেনে, এতিয়া গ'লোঁ, এতিয়া গোটেইকেইটা টুলছ আহিছে, ভিউ টুল দেখিছেনে, এইকেইটা কালিলৈকে একো অহা নাছিল। ইনষ্টিমেট, এইটোৱে মেইন, এইটো যদি বন্ধ হৈ যায় আপোনাৰ একদম ইনকাম ৰখি যায়, এইটো মানে এডভাৰটাইজমেণ্ট যি চলে আমাৰ ভিডিঅ'ৰ মাজত সেইটো। ছাবস্ক্ৰিপশ্যন, এইটো আমাৰ খুব কম চলে, খুব কমেই চলে, নচলে বুলি ক'লেও ভুল নহ'ব। আৰু ষ্টাৰ্ছটো চলে বাৰু, দিয়ে বহুতে, ভাল ভাল মানুহে দিয়ে, বাহিৰৰ পৰা দিয়ে, বা কাৰোবাৰ মৰম লাগিলেও দিয়ে, আৰু মোকো দিব পাৰে, আপোনালোকৰ যদি ষ্টাৰ্ছ আছে দিব বিচাৰিলে দিব পাৰে। এইটো মই ছেটিং কৰি থৈছোঁ 5,000, যদি মোৰ 5,000 সম্পূৰ্ণ হৈ যায় তো কিবা এটা দিব ফেচবুকৰ ফালৰ পৰা। তো এইকেইটা আহিল আজি দেখি খুব ভাল লাগিছে। তো মই কেনেকৈ আঁতৰালোঁ, যেতিয়া ইয়াত ৰেষ্ট্ৰিক্টেড বুলি আহিছিল, এইপিনে ছাইডত ইয়াত এটা ৰিভিউ ছাবমিট কৰিবলৈ আহে, সেইটো ক্লিক কৰিছিলোঁ, মানে তেওঁলোকক পেজখন আকৌ মোক চেক কৰক বুলি এবাৰ মানে ৰিকুৱেষ্ট কৰিছিলোঁ, এইপিনৰ ইয়াত ক্লিক কৰি সেইটো এতিয়া উঠি গ'ল। যেতিয়া আপোনালোকৰ যদি কেনেবাকৈ ভায়োলেশ্যনটো লাগে তেতিয়া সেইটো ইয়াত আহিব, ইয়াত ক্লিক কৰিব ফাৰ্ষ্ট। ছেকেণ্ড থিং হ'ল যে আপোনালোকে আপোনালোকৰ পেজখন এনেকৈ খুলি ল'ব কম্পিউটাৰত, ক্ৰিয়েটৰ ষ্টুডিঅ' পৰা। তো ক্ৰিয়েটৰ ষ্টুডিঅ' পৰা খুলি ইয়াত যাব, আপোনালোকে ইয়াত যাব হেল্প এণ্ড ছাপৰ্টত যাব। হেল্প এণ্ড ছাপৰ্টত গৈ ৰিপৰ্টে প্ৰব্লেম কৰিব, ৰিপৰ্টে প্ৰব্লেম কৰাৰ পিছত আপোনালোকে হেল্প আছ ইম্প্ৰুভ ফেচবুক ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইনক্লুড ইন ৰিপৰ্ট কৰিব, ইনক্লুড ইন ৰিপৰ্ট কৰাৰ পিছত ইয়াত চুজ এন এৰিয়া বুলি আহে। তো ইয়াত ক্লিক কৰি আপোনালোকে ইয়াত পেজটো ছিলেক্ট কৰিব লাগিব, পেজ এইটো পেজেছ ছিলেক্ট কৰি পিনি ইয়াত এইখিনি আপোনালোকে স্বীকাৰোক্তি দিব লাগিব। তো সেইখিনি মই লিখি থৈছোঁ, সেইখিনি কপি পেষ্ট কৰি দিলে হৈ যায়, মোৰ প্ৰথম কমেণ্টতে মই সেইখিনি লিখি দিম। যদি কাৰোবাৰ এনেকুৱা হৈ আছে বা ইন ফিউচাৰ যদি হ'ব তেতিয়া আপোনালোকে ভিডিঅ'টো চাৰ্চ কৰি পিনি তাৰপৰা সেই কমেণ্টটো কপি কৰি পিনি ইয়াত পেষ্ট কৰিব পাৰিব। আৰু যিটো এটা স্ক্ৰীণশ্বট ল'ব, যেতিয়া পলিচি ইছ্যু হ'ব যে সেইটো দেখাব নহয় আপোনালোকক, তো তাৰ এটা স্ক্ৰীণশ্বট ল'ব, সেই স্ক্ৰীণশ্বটটো ইয়াত লগাই দিব, এটেচ কৰি দিব, আৰু এই কথাখিনি ইয়াত দিব, মানে কথাখিনি মই দেখাই দিছোঁ আপোনালোকক। তো সেইখিনি হৈছে, এইখিনি
It is stated that respectfully due to my post that was not following the community standard, I apologize for my mistake because I was not aware of the community standard of Facebook. Kindly remove restriction from my page. This mistake will not happen again. I need your kind act. Page link mentioned, screenshot attached. Thank you, Facebook team. ইমানে লিখিব, এইটো মই এটা কমেণ্ট কৰি থৈ দিম। এইখিনি কথা লিখাৰ পিছত আপোনালোকে ইয়াত এইটো দেখিছেনে ছাবমিট, এই ছাবমিট কৰি দিব। ছাবমিট কৰা ঠিক এসপ্তাহমানলৈকে ৰখিব, এসপ্তাহমানলৈকে ৰখিব নালাগে, ভিডিঅ' দি থাকিব, এক্টিভ থাকিব। তো দেখিব যে এসপ্তাহত আপোনালোকৰ পেজ খোল খাই যাব আৰু সেই এসপ্তাহৰ ভিতৰত যাতে সাৱধানতা অৱলম্বন কৰিব যে কোনো ধৰণৰ তেনেকুৱা ফেচবুকৰ বিধি উলংঘন হোৱা ভিডিঅ' নিদিব। তো পুনৰবাৰ বহুত সকলোকে বহুত বহুত ধন্যবাদ। অঁ আৰু এটা কথা মই দেখাওঁ যে মোৰ ইউটিউব একচুৱেলি মই মেইনলি ইউটিউবাৰ আছিলোঁ, ইমানটা একো ছাকচেছ হ'ব নোৱাৰিলোঁ, তথাপিও 38.6K ছাবস্ক্ৰাইবাৰ্ছ গোটাইছিলোঁ। মই যেতিয়া আপোনাৰ এইটো কি আহিলে কৰোণা আহিছিলে, কৰোণাৰ ফলত মই ক'তো যাব নোৱাৰিলোঁ। মেইনলি মোৰ ব্লগিং চেনেল আছিল, ট্ৰেভেল ব্লগ আছিল, তো সেইকাৰণে ৰখি গ'লোঁ। তো পেজত ভিডিঅ' নিদিয়া হ'লোঁ, যেনেকৈ এটা অনুষ্ঠানত মানুহে চাকৰিলে যদি নাযায়, ধৰি লওক চাকৰি কৰে, চাকৰিলে নগ'লে যেনেকৈ আপোনাক কোনো পদোন্নতি নিদিয়ে বা পইচা চইচা নিদিয়ে, তেনেকুৱা হৈ গ'ল। পইচা নিদিয়ে বুলি নহয়, আহি থাকে। মই বহুত দিনৰ মূৰে মূৰে ভিডিঅ' দিছিলোঁ। তো কাইণ্ডলি যদি ইউটিউব চাই থাকে আপোনালোকে, এইটো চাৰ্চ কৰি পিনি মোক ছাবস্ক্ৰাইব কৰি দিব দেই, ভাল লাগিব। লাগে মোৰ ইয়াৰ পৰা একো ছাকচেছ নালাগে, কিন্তু মই এই 1,00,000 কৰি মানে মোৰ ছিলভাৰ প্লে বাটন অনাৰ বহুত সপোন আছে। হয়তো প্ৰত্যেকজন ইউটিউবাৰৰে সপোন থাকে। এতিয়া মই নিজকে ইউটিউবাৰ বুলি নকওঁ, এতিয়া মই এজন ভিডিঅ' ক্ৰিয়েটৰ হয় বা ব্লগাৰ বুলিয়ে চিনাকি দিওঁ। তো পুনৰবাৰ সকলোকে বহুত বহুত ধন্যবাদ এনেকৈ মৰম দি যাব আৰু আপোনালোকৰ উৎসাহ আৰু মৰমে মানে বাৰে বাৰে ভিডিঅ' বনাবলৈ আৰু উৎসাহ জগায়। তো পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম। ভিডিঅ'টো মোৰ ল'ৰাৰ বাৰ্থডে আছিল জগলি, তাৰ ওপৰতে বনাম, কিন্তু এটা তাৰ লগত টপিক মই জড়িত কৰি দিম। তো কাইণ্ডলি চাব, চৰি অকণমান কাম হৈ আছে। তো তেতিয়ালে বহুত বহুত ধন্যবাদ, এনেকৈ চাই থাকিব, মৰম কৰিব, আৰু যদি পেজত নতুন তেন্তে প্লিজ এই ফ'ল'টো কৰি দিব, কোনত আছে। থেংক ইউ।